এইটো চিষ্টেমটো ৰাইজ অকল তাল পিঠা এনেদৰে বনাই খাওক বহুতে বেছি সোৱাদ লগা হয় ৰাইজসকল স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ' লৈ আজিৰ ভিডিঅ'টো ৰাইজসকল স্পেচিয়েল হ'বলৈ গৈ আছে কাৰণ আজি লৈছে ইয়াত তাল ডাঙৰ তাল এটা লৈ আহিছে তা লগত এটা নাৰিকল আছে কি বনাব ৰাইজসকল চাই থাকক ভিডিঅ'টো একদম শেষলৈকে খুব ধুনীয়া সোৱাদ লগা এটা খাদ্য বনাবলৈ গৈ আছে বিশেষকৈ ব্ৰেকফাষ্ট ফুড নে কি কোৱা আইনো এইটো তালে এতিয়া কেনেকৈ কেনেকৈ কি বনাবা মোক কোৱা আৰু ৰাইজসকলক কোৱা ধুনীয়াকৈ আজি ৰাইজ অকল চাওক দেই ভিডিঅ'টো শেষলৈকে আজিৰ ভিডিঅ'টো একদম খুব ধুনীয়া ভিডিঅ' এটা হ'বলৈ গৈ আছে আৰু ধুনীয়া এটা ৰেচিপি হ'বলৈ গৈ আছে ট্ৰেডিশ্যনেল ফুড ৰাইজ অকল তাল গুচাই দিয়াৰ লগে লগে নাকত একদম লাগি গৈছে মলমলাই আছে তালৰ গোন্ধ এতিয়া তালটো ৰসটো কেনেকৈনো উলিয়াই অলপ আপোনালোকক ধুনীয়াকৈ দেখাই দিব বিচাৰিছোঁ ইফালে তাল গুচাই আছে তলৰফালেদি টোপ টোপককৈ পৰি আছে তালৰ ৰস তালটো বাকলিত গুচাই হৈ গ'ল এতিয়া তালটো দি দিলে পানীত জুবিয়াই দিছে পানীত জুবিয়াই এতিয়া ৰস এনেকৈ চেপিব লাগিব ন অঁ প্ৰথমতে তালটো ধুই ল'ব লাগিব তাৰপিছত এতিয়া তালটো ধুই ল'লে তিনিটা আছে ন গুটি গুটি তিনিটা আছে তালটো ডাঙৰ যে সেইকাৰণে ৰাইজ অকল গুটি তিনিটা ওলাইছে ৰাটো ধুনীয়াকৈ চেপিব লাগিব চেপি চেপি ৰসখিনি উলিয়াব লাগিব ৰখি থাকিব পৰা নাই ৰাইজ অকল ইমান ধুনীয়া গোন্ধাইছে নহয় মলমলাই আছে এইয়া ৰস এনেকৈ চেপি চেপি ৰস উলিয়াব লাগিব অলৰেডি তালৰ ৰসখিনি ৰাইজ অকল উলিয়াই হৈ গ'ল এইখিনি হৈছে তালৰ ৰস এনেদৰে তা তালৰ ৰসখিনি চাকনি তেনেকৈ চেকি ল'ব লাগিব যাতে তালৰ আহ এডালো নাযায় পেটলৈ গ'লে বহুতেই বেয়া এই তালৰ আহটো মানে হজম নহয় পেটত তেনেকৈ থাকি যায় বোলে সেইকাৰণে খুব আৰামত কামটো কৰিব লাগিব সাৱধানে যাতে আঁহ এডালো তললৈ নাযায় বাছ ৰেডি হৈ গ'ল বাছ হ'ব হ'ব সেইখিনি পেলাই দিয়া বেছি ঘঁহি থাকিব নালাগে হ'ব এইখিনি একদম ফ্ৰেছ ফ্ৰেছ তালৰ ৰস একদম পূৰা ৰেডি হৈ গ'ল এতিয়া ৰাইজ অকল ভিডিঅ'টো একদম স্কিপ নকৰিব শেষলৈকে চাওক কেতিয়াহে বুজি পাব কেনেকৈ বনাই আছে পিঠাটো পিঠা বুলিয়ে ক'ব লাগিব নোৱাৰো এতিয়া ইয়াত তালৰ ৰসখিনি দি দিছে চুজি আজি অলপ বেলেগ পদ্ধতিত বনাবলৈ গৈ আছে তালৰ পিঠা চাই থাকিব দেই ভিডিঅ'টো শেষলৈকে আকৌ কৈছোঁ ৰাইজক যিসকলে চেনেলটো এতিয়াও নতুনকৈ চাই আছে কিন্তু চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ লওক তাৰপিছত এতিয়া ইয়াতে দি দিব লাগিব চেনি অলপ চেনি অলপ দি দিলে তাৰপিছত এতিয়া এতিয়া ধুনীয়াকৈ আকৌ মিক্স কৰিব লাগিব ন অঁ মিক্স কৰি পেলাই এনেকৈ আধা ঘণ্টামান সময় এনেদৰে থৈ দিব লাগিব তালৰ পৰ্বটো অলৰেডি শেষ হৈ গৈছে এতিয়া আহিছে নাৰিকলৰ পৰ্ব এতিয়া নাৰিকলটো গুচাই ল'ব লাগিব ৰাইজ অকল চাই থাকক আজিৰ ভিডিঅ'টো বহুতেই বেছি স্পেচিয়েল হ'বলৈ গৈ আছে কাৰণ এইবিধ খাদ্য অলপ আনকমন টাইপত বনাবলৈ গৈ আছোঁ মানে অলপ বেলেগ পদ্ধতিৰে এইবিধ খাদ্য বনাবলৈ গৈ আছোঁ এই ব্ৰেকফাষ্ট ফুডটো বহুত ধুনীয়া সোৱাদ লগা হ'ব আজি নাৰিকল গুচাই ৰেডি হৈ গ'ল ৰাইজসকল এতিয়া নাৰিকলটো ৰুকি ল'ব লাগিব ৰাইচসকল নাৰিকলৰ গুড়াও অলপ ইয়াতে মিক্স কৰি দিয়া হৈছে তালৰ ৰসখিনি নাৰিকল ৰুকি অলৰেডি হৈ গ'ল এতিয়া নাৰিকলখিনি ৰাইচসকল ভাজি ল'ব লাগিব নাৰিকলৰ লগতে একেলগে মিঠৈও দি দিছে মিঠৈখিনিও নাৰিকলৰ লগতে একেলগে ভাজি ল'ব লাগিব নাৰিকলখিনি ভাজোতে লগতে ইলাচী কেইটামানো পেলাই দিছে নাৰিকলখিনি ভাজা অলৰেডি ৰেডি হৈ গ'ল এতিয়া চচটো এনেকৈ দি দিছে চচত অলপ পানী দি দিছে এতিয়া পানীখিনি প্ৰথমতে গৰম হ'বলৈ দিয়া হ'ব তাৰপিছত আচল কামটো এতিয়া আৰম্ভ হ'ব ৰাইজ অকল এয়া তালৰ এইটো পেষ্টটো ধুনীয়াকৈ এতিয়া ৰেডি হৈ গ'ল অলৰেডি আৰু নাৰিকলখিনিও ঠাণ্ডা হৈ গ'ল আৰু লগত লৈ লৈছে গ্লাছ কেইটামান আৰু এইফালে ঘিউ বটল এটা প্ৰথমতে প্ৰতিটো গ্লাছতে ঘিউ অকণমান অকণমান ঢালি ল'ব লাগিব ঢালি লৈয়ে নহ'ব গ্লাছটো গোটেই গ্লাছটো ধুনীয়াকৈ লেও দি দিব লাগিব এনেদৰে এই ঘিউ অকণমান দি দিলে গোটেই গ্লাছটোত মিলাই দিলে এই অকণমান অকণমান দি ল'লেই হ'ল ৰাইজসকল এই গোটেই গ্লাছতে এটা এটাকৈ চাওক এয়া তালৰ পেষ্টখিনি ঢালি দিলে ধুনীয়াকৈ এনেদৰে কি সুন্দৰ হৈছে ৰাইজসকল আমাৰ ভিডিঅ'বোৰ যিসকলে আকৌ কৈছোঁ দেই নতুনকৈ চাই আছে কিন্তু চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ল'ব বৰ সোৱাদ লগা এই পিঠা হ'বলৈ গৈ আছে তালৰ পিঠা অলপ বেলেগ পদ্ধতিৰে আজি বনাই দেখাই আছোঁ ৰাইজ অকল বহুতেই বেছি সোৱাদ লগা হ'বলৈ গৈ আছে তাৰপিছত এনেদৰে এতিয়া নাৰিকল ধুনীয়াকৈ লাডু পাঁচটা লাড়ু বনাই ল'লে মানে ধৰি লওক গ্লাছ পাঁচটা হৈ গ'লতো সেইকাৰণে লাডু নাৰিকলৰ লাড়ু এনেকৈ ধুনীয়াকৈ বনাই লৈছে পাঁচটা তাৰপিছত এই এনেকৈ কেনেকৈ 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 দীঘল দীঘল বনাব লাগিব এইটো চিষ্টেমটো ৰাইজ চকল এইটো চিষ্টেমটো দেখিলে একদম বহুতেই বেছি সোৱাদ লগা হ'বলৈ গৈ আছে দেই সঁচাকৈ এই ৰেচিপিটো বহুতেই স্পেচিয়েল এইয়া ধুনীয়াকৈ দীঘল কৰি ল'লে লৈ পেলাই লাহেকৈ সোমোৱাই দিছে আচ্ছা এইটো ন ছিষ্টেমটো এইয়া হা হা বৰ সোৱাদ লগা এনেকৈ আৰু তিনিটা আছে এই তিনিওটাতে এনেদৰে ধুনীয়াকৈ বহাই ল'ব এইয়া দীঘলীয়া কৰি ল'ব লাগিব প্ৰথমতে নাৰিকলৰ গুৰিখিনি এই এইয়া ৰাইজ অকল বৰ মজা লাগে এই খাদ্যটো খাইছে জানো বহুতেই বেছি ভাল লাগে মই এক বছৰমানৰ আগত খাইছিলোঁ আজি খাম আকৌ তাল নিদিয়াকৈ বনোৱা হৈছিলে আগতে হয় হয় অলৰেডি ৰেডি হৈ গ'ল এতিয়া বনাব লাগে আৰু ৰাইজসকল প্ৰথমতে তালৰ পেষ্টটো তাৰ মাজত দি দিলে নাৰিকল আৰু মিঠৈ ভাজাখিনি ধুনীয়াকৈ দি দিলে বঢ়াই মাজত বহাই এনেকৈ এই চাওক এতিয়া বনাবৰ বাবে ৰেডি হৈ গ'ল একদম ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই থাকক দেই ৰাইজসকল স্ক্ৰিপ্ট কৰিলে কিন্তু বুজি নাপাব বৰ সোৱাদ লগা হ'বলৈ গৈ আছে এই ৰেচিপিটো চচৰ পানীও গৰম হৈ গ'ল এতিয়া গ্লাছকেইটা ইয়ে গৰম পানীখিনিত ধুনীয়াকৈ দি দিব লাগিব এটা এটাকৈ লাহেকৈ বঢ়াই দিয়া এনেদৰে ৰাইজসকল এনেদৰে ধুনীয়াকৈ বস্তুটো মানে ভাপত সিজিব হেৰিটো চাৰিটা অলপ পঠালি কৰি দিয়া বাছ পাঁচটা ৰেডি এতিয়া ঢাকন মাৰি দিব লাগিব ৰাইজসকল ঢাকন মাৰি সিজিবলৈ দিয়া হ'ব এইটো ছিষ্টেমটো ৰাইজসকল বহুতেই বেছি সোৱাদ লগা হয় এনেদৰে বনাই খালে আহা হা কি সুন্দৰ হৈছে ৰাইজসকল এইয়া চাওক এতিয়া গ্লাছৰ পৰা উলিয়াব লাগে এইটো এটা উলিয়াই দিছে ৱা অ' কি সুন্দৰ হৈছে অ কি সুন্দৰ হৈছে ৰাইজ অকল ৰেডি হৈ গ'ল তাল পিঠা এইয়া এতিয়া সৰু সৰুকৈ এতিয়া পিচ পিচ কৰিব লাগিব ন পিচ পিচকৈ এনেকৈ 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 ধুনীয়াকৈ একদম মৰমত কাটি ল'ব লাগিব বিস্কুটৰ নিচিনা এইয়া ওলাই পৰিছে চাওক অ মাই কদ কি সুন্দৰ লাগিব খাই নহয় অহা ধুনীয়াকৈ কাটি লোৱা তোৰ চকল তাল পিঠা এনেদৰে বনাই খাবচোন বহুতে বেছি সোৱাদ লগা হয় ঔ মাই কদ এইয়া কি সুন্দৰ লাগিছে এতিয়া ৰাইচকল চাওক তাল পিঠা এনেদৰে বনাই খাওক বহুতে বেছি সোৱাদ লগা হয় অ' মাইকদ বৰ মজা লাগিছে দিয়া খাই এনে মজা লাগিব